ব্যস্ত হৈ আছে বুলি কৈছে নহয় মানে ভাত খোৱা সময়ত আহিলে ভাত খাবলৈ ক'ব লাগিব নহয় তা খুদা ভাত কি খোৱাবা ও নহলে মই ক'ৰ পৰা মাছ মাংস পাম ক'ত যা তহঁত কি আছে বেগত বেগত একো নাই একো নাই চাচোন তাত দাড়ি বানপানীত কৈছা পাল্লি পুলিচৰ লগত জেং কৰি তই জীৱনত ডাঙৰ ভুল কাম কৰিছা ঠিক আছে বাৰু প্ৰথমে ময়ে কৈছো মই বৰ ডাঙৰ সমস্যাত পৰিছো এই কাকুতি আমাৰ এওঁ মাকৰ ঘৰলৈ যোৱা কিমান দিন হ'ল আপুনিতো জানেই অঁ আমাৰ ঘৰত চাহ ভাত খোৱা হিচাপ এটা ৰাখিছো তাকেহে পৰহি দিনা এওঁ ফোন কৰি ক'লে আজি আহিম বুলি কালিও ফোনত ক'লে আজি আহিম বুলি তাৰপিছত আহিবলৈ মন কৰা নাই মই বোলো হ'ৰা এনেকৈ নহ'ব দেই যি কৰা ফাইনেল কৰা মই এনেকৈ লোকৰ ঘৰে ঘৰে চাহ ভাত খাই ঘূৰি ফুৰিব নোৱাৰো নহয় আৰে সন্মানৰ কথা আছে তেওঁ ক'লে তেওঁ বোলে এতিয়া অহাৰ কথা চিন্তাই কৰা নাই আচ্ছা যোৱাৰ সময়ত আপোনালোকৰ কিবা কাজিয়া লাগিছিল নেকি নাই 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 লগা যাবৰ সময়ত তেওঁ মোক কৈছিল বোলে ইয়াত থাকি আমনি লাগিছে অলপ ৰিফ্ৰেছ হৈ আহোঁ মই বোলো যোৱা অকলে কিমান দিন থাকিব এতিয়া অহাৰ নাম গোন্ধেই নাই আহিব আহিব নাহি ক'লৈ যাব এ নহয় হে কথাবোৰ মোৰ বৰ ভাল দেখা নাই মই ইয়াত কি কৰিছোঁ কি খাইছোঁ কেনেকৈ আছোঁ এবাৰতো খবৰ ল'ব লাগে ভাবিছোঁ কৈ দিম হয় আহা নহ'লে মই বেলেগ ব্যৱস্থা ল'ম আচ্ছা তাৰমানে আপুনি দ্বিতীয় বিবাহ কৰাব তেনেকৈয়ে কৈ দিম নেকি ভয় খাই আহি যাবও পাৰে অৰি যি কৰে কৰক বুলি যদি কৈ দিয়ে তেতিয়া তেতিয়া কি আপুনি দ্বিতীয় বিবাহ কৰাব এৰি দিল্লী কা লাডু খাই এবাৰ পস্তাইছোঁ আৰু পস্তোৱাত নাই গতিকে সেইবিলাক বাজাৰী চিন্তা বাদ দিয়ক ভালদৰে সোধক কথা পাতক চব ঠিক হৈ যাব আহিবহে নাহি ক'লৈ যাবহে মোৰহে সমস্যাটো জটিল হ'ল বাচি থাকিম নে নাই সন্দেহ আছে হেৰি গা চা বেয়া নেকি নহয় বুজিছে কিনো ক'ম মানে এওঁ মোক এই হৰি হৰি বাবাৰ ওচৰলৈ লৈ গ'ল বুজিছে নাই যি বিধান দিলে মোৰতো মুখৰ মাতেই হৰি গ'ল অৰে পানীত ডুব মাৰি তলৰ পৰা বোলে মাছ এটা আনি সেই মাছটো মোনক খুৱাই দিব লাগিব তেতিয়া আমি সকলোৱে বিচৰা ধৰণৰ পচন্দৰ ছোৱালী পাম এইটোতো বৰ ডাঙৰ কথা হ'ল পানীত বু মাৰিলে উশাহ নাপায় যদি আপুনি মৰি থাকে তাকেইতো এওঁ বুজাই আছো নুবুজে নহয় কি কৰিব এতিয়া এতিয়া বিধান দিছে কৰিবতো লাগিবই লাগিলে মই মৰো জিওঁ পানীত ডুব মাৰ তাৰপিছত আকৌ মাছ এটা ধৰি আন চেহ বৰ চিন্তা কৰিবলগীয়া কথা দেই পানীত বুৰ মাৰি মাছ ধৰাটো ইমান সহজ কথা নহয় হেৰি কৰক বুজিছে উপায়টো নাই বুৰ মাৰি মাছ ধৰিবহে লাগে সেইটোৱেতো আচল সমস্যা এওঁ মানে মোক মাৰিহে এৰিব এটা কাম কৰক সাপো মৰিব লাঠিও নাভাঙিব অৰে আপুনি কি মানুহে মই অথনিৰ পৰা পানীত ডুব মৰাৰ কথা কৈছোঁ আপুনি আকৌ কি সাপৰ কথা কৈছে কথাটো শুনি লওকচোন এইফালে আহক বুজিছে নহয় শুনিলে ৰিক্স লওক সকলোকে সন্তুষ্ট কৰিব পাৰিব বেয়া কোৱা নাই চেষ্টা এটা কৰি চাব লাগিব থেংক ইউ ভৰাদেউ আপোনাৰ সমস্যাটোৰ সমাধান এটা দিলোঁ এতিয়া মোৰ সমস্যাটো মই কেনেকৈ টেকুল কৰোঁ হৈ যাব টেকুল হৈ যাব আপুনি একদম চিন্তা কৰিব নালাগে আপোনাক তাৰমানে ভাড়াঘৰ লাগে নাই ভাড়াঘৰ বিচৰা নাই মই ভাড়াঘৰত থকা মানুহ এজনকহে বিচাৰি আহিছোঁ ঘৰ এলেংমৰাত দহোটীয়া উপাধি লিখে এলেংমৰাৰ মানুহ এহাল ইয়াতে আছে দহোটীয়া লিখে
তেখেতসকল কত থাকে বাৰু? তেখেতসকল অ তেখেত আহিছে। ও নিপন আহিলি? আহিলো। ইছ ৰাম, তোৰ কাৰণে মই বাট চাই আছিলো বুইছ। ই আমাৰ গাঁৱৰ ল'ৰা, গুৱাহাটীতে থাকে। কিমান যে ফোন মাৰিলো, নালাগেহে নালাগে। এখেত তাৰমানে আপোনাৰ গাঁৱৰ ল'ৰা? ইয়াক এখেত ক'ব নালাগে, সৰু ল'ৰা, আমাৰ কোলাতে ডাঙৰ হোৱা। কি কৰিব কওক, এতিয়াতো আৰু কোলাত ল'ব নোৱাৰিম, সেইবাবে মুখেদি আপুনিয়ে ওলাই গ'ল। নহ'লে আকৌ বহুত ল'ৰাই বেয়া পায় নহয়, ছোৱালীৰ যিমানেই বয়স নহওক ভণ্টি বুলি ক'লে ভাল পায়, আৰু ল'ৰাই আপুনি নে কি কোৱা? যাওক যাওক, গাঁৱৰ আলহী পাইছে যেতিয়া ভালদৰে আপ্যায়ন কৰক, যাওক। এই বল বল, খুৰীয়াৰ অথনিৰ পৰা বাট চাই আছে, আহ বলক। হেৰা শুনিছানে, এই নিপন আহিছে। খুৰা, ভাড়াঘৰটো ভাড়া কিমান লৈছে? 2000। কিবা বেছি হৈছে নেকি? বেছি হৈছেতো, এই ভাড়াঘৰ অমালিকবোৰ নহয়, একো একোটা জোক, তেজ হুহি হুহি খায়। কি কৰিবি আৰু, উপায়টোতো নাই, থাকিবিনো ক'ত? তই অহা হ'লে তোৰ তাতে থাকিলোহেঁতেন। মোৰ তাত পাৰিলেহেঁতেন, কিন্তু এইটো ল'লে যেতিয়াতো উপায় নাই। নহয় অ', দৰকাৰ হ'লে ভাড়াঘৰেই এৰি দিম, এই নিজৰ মানুহৰ লগত থকা কথাটো বেলেগ দেচোন। নালাগে দিয়ক, ভাড়াৰ পইচাটো এনেই যাব নহয়। কি হ'ল কথাটো, গুৱাহাটীলৈ কিয় আহিলে মই কথাটো গমেই পোৱা নাই নহয়। এই কিবা প্ৰগ্ৰেম চগ্ৰেম আছে নেকি? প্ৰগ্ৰেম নাই, এই চব কম ৰহ তোক, বচোন বহ বহ আগতে। হেৰা, এই নিপন আহিছে, নিপন শুনিছানে? এই তই দেখোন এই চহৰলৈ আহি গাঁৱৰ ফালে পাকেই নমৰা হ'লি। ইয়ে বহুত কাম, কাম এৰি যাবও নোৱাৰ নহয়। তাকেইতো ভালেই কৰিছ দে, গাঁৱলৈ গৈনো কিটো কৰিবি? এই মানুহজনী, হেৰা বোলো, হেৰা শুনিছানে? ওহ ৰাম, শুনিছো, কেলেনো ইমানকৈ চিঞৰ বাখৰখন কৰিছে? বোলো চাহ কাপ লৈ একেবাৰে ওলাই আহোঁ। খুৰী ভালনে? কিনো ভাল, খুৰাৰে কোৱা নাই জানো। তাকে বোলো, হেৰত তোৰ ফোনটো পোৱাৰ পিছৰ পৰাহে খুৰাৰৰ উশাহটো ঘূৰি অহা যেন হৈছে। এৰাও, আহিছিলোঁ কাম এটা, অঁ পিছে আহিয়ে সমস্যা এটা হ'ল নহয়। তইতো জানোৱে মই বাঁহী বজাওঁ, আজি 30-35 বছৰে বাঁহী বজাই চলি আছোঁ। এ জানো জানো, ক'ব লাগেনে, সৰুৰে পৰা দেখি আহিছোঁ, প্ৰতিজন গায়কৰ লগত আপুনি এইটো বজাই আছে। এইটো শিল্পী পেঞ্চনৰ কাৰণে কেইবাবাৰো এপ্লিকেশ্যন কৰিলোঁ, এবাৰো নাপালোঁ। সেয়েহে বোলে খুৰীয়ে ক'লে গুৱাহাটীলৈকে যাওঁ বলকচোন, খবৰ এটা কৰি আহোঁ, বোলে কেলেনো নাপায়। নহয় অ', এখেততকৈ বয়সৰ সৰু মানুহে একো নকৰাকৈ পায়, খুৰাৰেহে নাপায়। আৰে মোক আগতে ক'ব লাগিছিল, মই উলিয়াই দিলোঁহেঁতেন নহয়, কিমানক কি উলিয়াই দিলোঁ, এইটোতো মোৰ কাৰণে মামুলি কথা। মই ক'ব নোৱাৰোঁ নহয়। সেয়া মই আগতে কৈছিলোঁ নহয় নিপনৰ লগত কথা পাতক বুলি, আপুনিতো মোৰ কথা নুশুনিলেই। নহয় মই মানে ভাবিলোঁ কি, চিধা চিধি এপ্লিকেশ্যনখন কৰি দিওঁ, যোগ্যতা আছে যেতিয়া পামেই। যোগ্যতা যোগ্যতা নাই, 15 বছৰে স্কুলত ভৰি নিদিয়া মানুহকো মই বঁটা দিয়াইছোঁ, নকল কৰি এখন দুখন কিতাপ লিখা মানুহকো মই বঁটা দিয়াই দিছোঁ। কি তই বঁটাও দিব পৰা হ'লি? মই নিদিওঁ নহয়, লাইনটো লগাই দিওঁ, ইয়ে লাইন লগোৱাটোৱেইতো মোৰ কাম। অ' বোপায়, কেনেবাকৈ লাইনটো ফিটিং কৰি দেচোন, বৰ পুণ্য হ'ব, নহ'লে কেতিয়াবা চলিবলৈকে টান হয়। হ'ব, এটা কাম কৰক, চিন্তা কৰিব নালাগে, কাগজ পত্ৰবোৰ মোক দি দিয়ক। সেইটো দিয়ালৈহে সমস্যা হ'ল, কাগজ পত্ৰ থকা ফাইলটো হেৰালে চিটি বাছত, পুলিচক জনাইছোঁ আৰু বাকী ইয়াতে থকা ল'ৰাটাই চেষ্টা কৰি আছে। হ'ব, কাগজ পত্ৰলৈ চিন্তা কৰিব নালাগে, চব ইয়াত মই বনাই দিম, কাগজ পত্ৰ ফটোশ্বপত বনাই দিম, জুবিনৰ লগত বজোৱা, ভূপেন হাজৰিকাৰ লগত বজোৱা, চব বনাই দিম। অ' সেইবোৰ লগত আকৌ মই বজোৱা নাই নহয়। ইয়াই ফটোৱে ক'ব নহয়, মই চব ঠিক কৰি দিম। সদ্যহতে এটা কাম কৰক, টকা 1000 আনক, 2000 মানেই লাগে, কিন্তু গাঁৱৰ মানুহ যেতিয়া 1000 কৰাই দিম। হে খুৰা, চিন্তা কৰিব নালাগে, এইবাৰ পেঞ্চন পোৱাহে এৰিম। বাকী কাগজ পত্ৰবোৰ? কাগজ পত্ৰ এইবোৰ চব মই ঠিক কৰি দিম, পইচাটো দিয়ক, মোৰ বেলেগ কাম কেইটামানো আছে, দেৰিয়ে হৈছে। হেৰা দি দিয়াহে, বাকী কাগজ পত্ৰবোৰ কেতিয়া পাওঁ ঠিকান নাই নহয়, ই দায়িত্ব লৈছে যেতিয়া, এ দিন ভালে হ'ব দিয়া। হে ৰচোন ৰ, হেৰু মই ভাত ৰান্ধি থৈছোঁ, তই ভাত খাই যাবি। অঁ ঠিক আছে। হেৰি আহকচোন। বোলা। হেল্ল', হে ভগৱান, তুমি ইমান নিষ্ঠুৰ, সেই হৰি হৰি বাবাৰ মুখেদি বেলেগ এটা বিধান উলিয়াই দিব নোৱাৰিলা, মাছৰ প্ৰব্লেমটো চলভ হৈ যাব, কেৱল পানী পানীহে। তাকে কি কৰোঁ ভাবি পোৱা নাই বুজিছানে, মানে হৰি হৰি বাবাই চাই দিছে, হৰি হৰি বাবাই চাই দিছে, তেতিয়াহ'লেতো পালন কৰিবই লাগিব। ভাড়াঘৰ
আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্টলাইন, ইয়ে আরাম কা মামলা হ্যায়। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত। জয় হরি হরি বাবার জয়। হেৰি বুঝছে মুনু আহক, ভাল খন এটা চাই পেলাই একেলগে খাম। হে ৰবচোন, আপুনি এনেকে বহি আছে যে, কামিলাক সোনকালে কৰাৰ ব্যৱস্থা নকৰিলে মুনৰ বিয়াখন সোনকালে হ'ব লাগেতো। হেৰা, মোক মাৰিবৰ কাৰণে ইমান খৰধৰ লগাইছা? কিনো কথাবোৰ কয়, কিয় মৰিব? বাবাৰ আশীৰ্বাদ আছে নহয়, আমি বাবাৰ বিধান মতেহে কামবোৰ কৰিবলৈ লৈছো। তুমিনো কামবোৰ নকৰা কিয়? তোমাক দেখোন একেবাৰে গামৰ পিহি আশীৰ্বাদ দিছিল। উহৰাম, কিনো একেবোৰ কথাকে কৈ আছে বাৰু আপুনি? এইটো বাপেকে কৰিব লাগিব, এইবোৰ ভাবি লাভ নাই। আপুনি কত ডুবে ডুবক, মানে কত ডুবি আপুনি মাছটো ধৰি আনিব পাৰে সেইটো কথা ভাবক। চেহ, কি কৰোঁ এতিয়া? হাৰা, এটা কাম কৰোঁ নেকি, হাতৰ তলুৱাত পানী এচুলো লৈ তাতেই ডুব যাওঁ নেকি? হিন্দীত এষাৰ কথা আছে নহয়, চুল্লু ঘৰ পানী মে ডুব যাওঁ বুলি। উহ ৰাম, আপুনি য'তে মৰে মৰক, মোৰ ক'বলগীয়া নাই। কিন্তু তাৰ পৰা আপুনি মাছটো ধৰি আনিব পাৰিব নেকি? অঁ, সেইটো হয়। হে তেৰিকা, ইমান ব্ৰিলিয়েণ্ট আইডিয়া এটা মোৰ মনত কিয় অহা নাছিল? এটা কাম কৰোঁ, বুজিছে নাই, আমাৰ চাদত যে পানীৰ টেংকিটো আছে তাতে। কথা নাপালে আৰু আপুনি, আপুনি তাত মাছ পাব ক'ৰ পৰা কওকচোন? আৰু আপুনি যদি তাত সোমাই দিয়ে আমি পানী খাম ক'ৰ পৰা? তেনেহ'লে এতিয়া কি কৰোঁ? বলক ব্ৰহ্মপুত্ৰলৈ যাওঁ, তাত ডুব মাৰিলেও দিগদাৰ নহয় আৰু মাছো পাব। হেৰা, তোমাৰ মোৰ প্ৰতি অকণো মৰম নাই, অকণো দয়া আৰু অকণো সহানুভূতি নাই। আই পিতায়ে দিয়া এই অমূল্য মানৱী জীৱন ইমান সোনকালে শেষ কৰি দিব খুজিছা? এই বাৰিষাৰ ব্ৰহ্মপুত্ৰত যদি মই নামো, মই দেখোন উঠি আহিব নোৱাৰিম। ৰাম, কামটো কৰিব লাগিব ন, নহ'লে বাবাই দুখ ধৰিব নহয়। এটা কাম কৰক, এইবোৰ চব বাদ দিয়ক, দীঘলী পুখুৰীলৈকে যাওঁ বোলক। বোলা, দীঘলী পুখুৰী? আৰা, সেইটো মস্ত দ, এবাৰ যদি পানীত সোমাই যাওঁ ওলাই আহিব নোৱাৰিম আৰু। হেৰি, ব্ৰহ্মপুত্ৰত ডুব নামাৰে দীঘলী পুখুৰীলৈ নাযায়, আপুনি ক'ত ডুব মাৰিবনো? জানো হাৰা, এইবিলাক নকৰিলে নহয়নে? কিয় হ'ব? নহ'ব। ৰ'ব, মই ভাল পানী থকা ঠাই এডোখৰ বিচাৰি লওঁ। আপোনাৰ মানে কোনো উৎসাহে নাই কৈছোঁ নহয়, জেতুকাখনহে কৰিছে নহয়, যেন বোৱাৰী আনিবলৈ মোৰহে উৎপাত লাগিছে, মোৰ কাৰণেহে যেন বোৱাৰী আনিম। হেৰি চাওক, বোৱাৰীৰ সেৱা শুশ্ৰূষা আপুনিওতো পাব। হেৰা, তুমি যি মাষ্টাৰ প্লেন বনাইছা নহয়, সেই সেৱা শুশ্ৰূষা ল'বলৈ মই জীয়াই থাকিম জানো? থাকে নে নাথাকে মই ক'ব নোৱাৰো, কিন্তু কামটো কৰিবই লাগিব, পাৰিলে আজিয়ে কৰিব লাগে, শুনিলে নহয়, একেবাৰে সময় নাই, সোনকালে কৰিব লাগে। হে ভগৱান, তুমি ইমান নিষ্ঠুৰ, সেই হৰি হৰি বাবাৰ মুখেদি বেলেগ এটা বিধান উলিয়াই দিব নোৱাৰিলা? মাছৰ প্ৰব্লেমটো চলভ হৈ যাব, কেৱল পানী পানী বচাই দিবা আৰু। ট্ৰাই মাই বেষ্ট, এয়াহে ক'লা? বৰষুণটো অকণমান দিয়ে নিদিয়া হ'ল নহয়, ডাঙৰকৈ বৰষুণ এজাক লাগিছিলে পাই, নবীন নগৰ অনিল নগৰ বুৰ যাব লাগিছিল, তেহে বুৰ মাৰি মাছ এটা আনিব পাৰিলেহেঁতেন, ডাঙৰকৈ বৰষুণ এজাক লাগিছিলে পাই, নাহিবহি নেকি বাৰু? আহা দেখা নাই। অ'বা, কি চাই আছে? এ ভাল বৰষুণ এজাক লাগিছিল হে। আৰে মোক কোৱা নাই কিয়, মই বৰষুণ হে। হেৰা, তোমাৰ মানে এই অত্যুৎসাহী স্বভাৱটো নগ'ল আৰু নহয়নে? নহয় মানে বা, আপোনাৰ কাৰণে মোৰ এই জীৱন হাজিৰ, খালি আজিকালি আপুনি মোক গুৰুত্ব নিদিয়ে। হেৰা, তোমাক দেখোন মাতবোল কৰিয়ে থাকো। আৰু ৰবাচোন, কিমান মাহ তুমি পইচা দিয়া নাই, খবৰ আছে তোমাৰ? হা, মোৰ কাৰণে তুমি থাকিবলৈ পাইছা, কিবা এটা কৰা, মই বেছিদিন এনেকৈ ৰাখিব নোৱাৰিম। অ' বা, তেনেকৈ নক'ব, আপোনাৰ আশীৰ্বাদৰ পৰা বঞ্চিত হ'লে মই নিগমে মৰিম। অ' বা, এ হ'ব হ'ব হ'ব, কণা কটাখন কৰিব নালাগে, কিবা এটা কৰা আৰু, মই এনেকে সদায় ৰক্ষা কৰি থাকিব নোৱাৰিম নহয়। অঁ ৰবাচোন, ৰৈ আছো, কওক বা। এই, আমাৰ ওচৰে পাজৰে পুখুৰী আছে নেকি বাৰু? পুখুৰী? পুখুৰী আকৌ কেলে? অঁ, ঘৰত পানী নাইকিয়া হ'ল নেকি? নহয় নহয়, পানী নহয়, পানী আছে বাৰু, কিয় বেলেগ এটা কাৰণতে লাগিছিল, মানে কাম এটা আছিল হে। অঁ হ' বুজিলোঁ, মুন্দাৰ যে বিয়া হ'ব, পানী তুলিবৰ বাবে নহয় জানো? ঐ ৰাম,
দূৰকৈ খন্দালা ঐ ৰাম পানী খোৱা পুখুৰী হৰি মোৰ এই ল'ৰাটোৱে মানে কথাবোৰ কেনিবা পোনাই শুনা খুৰাইহে ডুব মাৰিব ডুব মাৰিব পুখুৰী নহয় পুখুৰী বুলি কথা নাই পানী হলেই হ'ল মই আকৌ এবাৰ ভাবিলো ব্ৰহ্মপুত্ৰলৈকে যাওঁ পিছে ভয়ো লাগে নহয় আকৌ ডুবি যায় বুলি তাকে কি কৰোঁ ভাবি পোৱা নাই বুজিছানে মানে হৰি হৰি বাবাই চাই দিছে হৰি হৰি বাবাই চাই দিছে অ তেতিয়াহ'লেতো পালন কৰিবই লাগিব নহ'লে দুখে চুব এ খুৰাই বৰ এটা ভয় কৰিব নালাগে মই ডিঙিত ৰছী এডাল বান্ধি দিম ডুব যাব ধৰিলে মই খুৰাক ৰছীডালত ধৰি টানি উলিয়াই আনিম খালি ৰছীডাল ডিঙিত টাইটকৈ খুলি নোযোৱাকৈ বান্ধিব লাগিব অ ঠিকেইতো ডিঙিত বান্ধি দিলেইতো ডুব নাযাব ডুবি যাব খুজিলে টানি দিলেই হ'ল এই সাধাৰণ বুদ্ধিটোকে মোৰ মনলৈ অহা নাই দেখিছেনে বাৰু অঁ ৰ'বাচোন ডিঙিত বান্ধি দিলে আকৌ ফাঁচি দিয়াৰ নিচিনা হ'ব নেকি মানে ইভাগেই মৰি থাকিব নেকি আকৌ এই ডিঙিত নাবান্ধি ক'ৰবাত বান্ধিলেও হ'ব মুঠতে ডুব যাব নালাগে এটা কাম কৰোঁ ওচৰতে ক'ৰবাত পুখুৰী আছে নেকি চাহ আহোঁ ৰ'ব হেৰি মানে চাহ একাপ খাম বুলি ভাবিছিলোঁ অঁ হ'ব মই বনাই থ'ম তুমি সোনকালে কামটো কৰি আহাগৈ যোৱা মানে বৰ আৰ্জেণ্ট হে যোৱা যোৱা তুমি সোনকালে যোৱা দেই দুপকৰ মোৰ গেৰেচি তাৰ কথা আপুনি বিশ্বাস কৰিছে হেৰি মিছন চাইনাৰ টিকট ব্লক কৰি থাকোঁতে পুলিচে তাক বৌদ্ধ বিতন দিছে ইগলাখান চব ফাঁকিটা অ মোৰ দাদা কি হে ইয়াতে বহি চাহ খাই আছে যি ঘৰত কি চেনি চাহত নাই চব আছে চব আছে কিমানো আৰু ঘৰত অকলে অকলে বনাই খাই থাকিব হে লোকৰ ঘৰতো সদায় খাই থাকিব ভাল নালাগে নহয় সেইকাৰণে ইয়াতে বহি খাইছোঁ আৰু বাটেদি যোৱা মানুহো চাই আছোঁ এ বৰাদা আপোনাক মানুহটোক কিবা উদাস উদাস লাগিছে হে কিবা মনত দুখ চুখ হৈছে নেকি হে নক'ব উদাস নালাগিব অকলে অকলে আৰু সেই ঘৰডালত কিমান সোমাই থাকিব হে দুৱেই দিন হ'লে বেলেগ কথা অ আপোনাৰ মানুহজনী নাই নহয় মই পাহৰিছিলোৱেই আচ্ছা ঘৰৰ পৰা কি নাহিবই নেকি এ ক'ব নোৱাৰো আহেনে নাহে আহিলে আহিব নাহিলে নাই মই সেইবোৰ কেয়াৰ কৰা মানুহ নহয় বা দিয়ক সেইবোৰ মোৰ কথা আপোনাৰ কথা কওক মোৰো সেই একেই দক আগমাহৰ মূৰত যাওঁ তাকো দৌৰা দৌৰি এইবাৰ তিৰি কচি এনেকৈ যদি অহা যোৱা কৰি থাকোঁ মোক বোলে ডিভোৰ্চ দিব আৰু জানেই নহয় যদিও মই এনেকি ফূৰ্তিত থাকোঁ মোৰো মনত এটা দুখ সদায় থাকি গ'ল মোৰ বাচ্ছাটো নৰল নহয় পেটতে মৰি থাকিলহে এৰা সবৰে ঘৰতে ঘৰ ঘৰ কি কাহিনী অৱশ্যে কাহিনী লিখাজনে যেনিবা অলপ বেলেগ বেলেগকৈ লিখিছে দুখ কাৰণো নাই বাৰু আমাৰ সেই দহতীয়ালৈকে চাওকচোন আহিছিল কিবা এটা কাম বিচাৰি আচল বস্তুটোকে হেৰুৱাই পেলালে হেৰি পুলিচে কিবা কৰিব পাৰিছেনে তদন্ত আৰম্ভ কৰি দিছোঁ আকৌ বাদ দিয়া নাই পুৰা চেকিং লগাই দিছোঁ ওলাই যাব এই কলটো বুলিছোঁ আঁতৰবা ক'ত যাব হে খালি মাজত এটাই গণ্ডগোল লাগিলহে এই দীপকটো বদমাছ সি বোলে উলিয়াই দিব তাৰ মই নাম নাজানো দীপকে উলিয়াব অ সেই বদমাছটোৱে এ বুঢ়া বুঢ়ী পাই পইচা খত ধান্দা মোৰ পৰাও সেই পইচা নিফেলাই আজিকালি দিয়াই নাই ৰ'বচোন ৰ'ব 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 মোৰ পৰা 270 টকা নিছে নহয় কিবা ঘূৰাই দিলে বোলে 1700 টকা পাব আৰু সেই 1700 টকাৰে বোলে সি কিবা বেমাৰৰ ট্ৰিটমেণ্ট কৰিব তাৰ বোলে মোৰটো ঘূৰাই থাকে মৰি যাব খোজে দীপকৰ মোৰ গেৰেচি তাৰ কথা আপুনি বিশ্বাস কৰিছে হেৰি মিছন চাইনাৰ টিকট ব্লক কৰি থাকোঁতে পুলিচে তাক বৌদ্ধ বিতন দিছে ইগলাখান চব ফাঁকিটা অ তাৰমানে সি মোক টুপি পিন্ধালে নেকি এ এক প্ৰকাৰ আপোনাক টুপি পিন্ধালে বুলি ধৰক নাপৈ নাপৈ তাৰ পৰা পইচা পোৱা আশা আপুনি বাদ দিয়ক হেৰি কলিতা এই বৰাৰ পৰা পইচা লৈ হজম কৰা ইমান সহজ নহয় ৰ'ব তাক ধৰিব লাগিব ক'ত যাব সি হেৰি বৰাদা নেৰবো মোৰ নেৰো তাক অঁ বৰাদা মই আহোঁ দক ঘৰত বহুত কাম আছে হে ট্ৰেজেডি বনাব আছে কিহৰ ট্ৰেজেডি বনাব হে ভাল বিচৰা ট্ৰেজেডি নহয় ষ্ট্ৰেটেজি ষ্ট্ৰেটেজি আ হ'ব দক হে মানুহ মাত্ৰে ভুল হৈ হাতুৱে দক আহোঁ দক আপনি নেৰবো তাক মই আছোঁ আপনাৰ লগত আহোঁ দক বাপৰে কি অদ্ভুত পুলিচ হ এই সামান্য কথাটো ক'বলৈ ইমান চিঞৰিব লাগেনে বাপৰে বাপিনিয়া বৰষুণত ঘৰ উটি যায় কাহি বাতি ভাতৰ স্বৰূপ পানী টুটি যায় কিনকিনিয়া বৰষুণত ঘৰ উটি যায় কাহি বাতি
পাতি ভাতর সরু পানি তুতি যায় সি যে করু হাই হাই আসি বড় পায় না বিছনার উপর সেল মাসে জপিয়া সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হ্যাঁ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোপ এসবিআই লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট।